নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্সলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। শিশুৰ দাঁত গজাৰ সময়ত ঘনাই খোজ হোৱা সমস্যাৰ যে কেইটামান ঘৰুৱা প্ৰতিকাৰ ও বনদৰৱৰ বিষয়ে উল্লেখ কৰিম। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। যে শিশুৰ দাঁত গজাৰ সময়ত ঘনাই ঘনাই খোজ হোৱা দেখা যায়। এই সমস্যা প্ৰায় শিশুৰে হোৱা পৰিলক্ষিত হয় আৰু এই সমস্যা সেই দাঁত গজাৰ সময়তহে প্ৰায় শিশুৰে হোৱা পৰিলক্ষিত হয়। বিশেষকৈ এই সমস্যা কিয় হয়? এই সমস্যা হোৱাৰ মূল কাৰণটোৱেই হৈছে শিশুসকলৰ দাঁত গজাৰ সময়ত সিহঁতৰ আলুত কিছু পিৰপিৰণি বা খজুৱতিৰ সৃষ্টি হয়। সেয়েহে শিশুৱে হাতত যিয়ে পায় সেইসমূহ মুখেৰে কামুৰে, যাৰ ফলত সেই বস্তুসমূহত লাগি থকা বীজাণুবোৰ মুখৰ ভিতৰত সোমাই যায় আৰু ইয়াৰ পিছত পেটলৈও যায় আৰু ইয়াৰ পিছতেই ঘনাই শৌচ হোৱা পৰিলক্ষিত হয়। বিশেষকৈ এই বীজাণুসমূহৰ পৰাই এই শৌচ হোৱা সমস্যাই দেখা দিয়ে। সেয়েহে শিশুৰ দাঁত গজাৰ সময়ত ঘনাই শৌচ হোৱা সমস্যাৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ আছে, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা সুফল লাভ কৰিব পৰা যাব। শিশুৰ এই সমস্যাৰ প্ৰথম ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱটো হৈছে তুলসী পাতৰ গুড়াৰ লগত খুমুঠীয়া টেঙাৰ ৰস চৰ্বত কৰি খোৱালে এই ৰোগৰ পৰা পৰিত্ৰাণ পাব পৰা যাব। আৰু এই ঘৰুৱা প্ৰতিকাৰ ক্ৰমে 4 পৰা 7 দিনমান ব্যৱহাৰ কৰিব লাগিব। ইয়াৰ 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে যে শিশুৰ দাঁত ওলাবৰ সময়ত প্ৰায় শিশুৱে আমনি কৰে। গতিকে তেনে ক্ষেত্ৰত শিশুটিৰ আলুত মৌজোল সানিলে সহজে দাঁত গজে আৰু এই সমস্যাৰ পৰা সুফল লাভ কৰিব পৰা যায়। ইয়াৰ উপৰিও এই সময়ছোৱাত শিশুটিক খোৱা বোৱাৰ ক্ষেত্ৰত ধ্যান দিব লাগে। অতি সহজে হজম হোৱা খাদ্য খুৱাব লাগে। ইয়াৰ উপৰিও কোমল কপাহী কাপোৰেৰে অলপ গৰম পানীত তিয়াই ভালদৰে ধুই মুখৰ জিভাখন অলপ চাফা কৰি থাকিব লাগে। তেতিয়া এই সমস্যাৰ পৰা অলপ সুফল লাভ কৰিব পৰা যাব। ইয়াৰ উপৰিও শিশুটিক যিসমূহ খেলা বস্তু দিয়া হয় সেইসমূহ ভালদৰে পৰিষ্কাৰ কৰি দিব লাগে, যাতে সেই বস্তুবোৰ কামুৰিলেও মুখত বীজাণু প্ৰৱেশ নকৰে আৰু এই ঘনাই শৌচ হোৱা সমস্যাৰ পৰা ৰক্ষা পাব পাৰে। বন্ধু বান্ধৱীসকল, এয়ে আছিল যে শিশুৰ দাঁত গজাৰ সময়ত ঘনাই শৌচ হোৱা সমস্যাৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, লগতে কেনে পালে কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।